ৰাস্তা ডিষ্ট্ৰিক্টত আমি এফপিচিখিনি কিছুমান জেগাত বনায়ো আছোঁ, নতুনকৈ বনাই আছোঁ, একদম সম্পূৰ্ণ নতুনকৈ বনাইছোঁ, মানুহখিনিক অৰ্গেনাইজ কৰিছোঁ, তেওঁলোকক এৱাৰনেছ কেম্প কৰিছোঁ, তেওঁলোকক বুজাইছোঁ এফপিচি কেনেকৈ হয়, এফপিচি হ'লে কি লাভ হ'ব, তাৰপিছত তেওঁলোকক সৰু সৰু গোটত বনাইছোঁ, FIG ফাৰ্মাৰ ইণ্টাৰেষ্ট গ্ৰুপ বুলি কয়, তাৰপিছত তেওঁলোকক এফপিচি ৰেজিষ্ট্ৰেশ্যন কৰিছোঁ। আৰু কিছুমান জেগাত কি কৰিছোঁ, অলৰেডি যিখিনি এফপিচি ৰেজিষ্ট্ৰেশ্যন কৰি থৈছে কোনোবা অৰ্গেনাইজেশ্যনৰ আণ্ডাৰতে হওক বা নিজেই কৈছে, এতিয়া যেনেকৈ আমাৰ নৱসৰু যে আগবাঢ়ি গৈছে, তেওঁলোকে ৰেজিষ্ট্ৰেশ্যন কৰিলে, এনেকুৱা এফপিচিবিলাকো আমি এপাৰ্টৰ আণ্ডাৰত লৈ আছোঁ। যি এফপিচিবিলাক লোৱাৰ পিছত আমি বিভিন্ন ধৰণৰ ফেচিলিটি দিবলৈ গৈ আছোঁ। ফেচিলিটি দিয়াৰ ক্ষেত্ৰত আমি কেইটামান বস্তু কি কি কেনেকৈ দিম ক'ম মই। এই ফেচিলিটি দিয়াৰ আগতে খালি আমি এটা সিদ্ধান্ত কৰোঁ, সেই এফপিচিটোৱে তেওঁলোকৰ এৰিয়াটোত কি শস্য বা কি পশুপালনৰ লগত জড়িত কি বস্তু প্ৰথম হিচাপে ল'লে লাভ হ'ব বুলি ভাবে। এতিয়া আপোনালোকৰ এৰিয়াটোত আমি আগতেও আলোচনা কৰোঁতে গম পাইছিলোঁ আপোনালোকৰ ইয়াতে মৎস্য পালনটো বহুতখিনি জড়িত আছে, আৰু আগতে আমাৰ শৰ্মা ডাঙৰীয়া কৈছে মৎস্য পালনটো যদি লওঁ ইয়াত কমাৰ্চিয়েলি কৰাৰ বহুত স্কোপ আছে বা কমাৰ্চিয়েলি প্ৰফিটেবল এটা হেৰি হ'ব পাৰে। এতিয়া মৎস্য পালনটো কৰিলেই নহ'ব, অকল পালন কৰিলেই নহ'ব, মৎস্য পালন কৰিব যাতে বিভিন্ন আনুষংগিক বস্তু লাগিব, যেনেকৈ আপোনাৰ পোনাৰ কাৰণে যিটো হেচাৰি লাগিব, হেচাৰি ইউনিট বুলি কয়, মাছৰ পোনা উৎপাদন কৰা ইউনিট, তাৰপিছত আপোনাৰ মৎস্য পালন কৰিব যাতে হেচাৰি হোৱাৰ পিছত যেনিবা আপোনাৰ দানা লাগিলে, এতিয়া দানাটো আপুনি দুশ দোকানৰ পৰা আনিলে এনেই দামটো ভৰি থাকিব, গতিকে আপোনালোকে দানাৰ কাৰণে ফিড মিল এটা যদি বঢ়াব পাৰি নেকি সেই স্কোপখিনি, বা মৎস্য পালনটো আপুনি দুটা ধৰণে বিক্ৰী কৰিব পাৰে, আপুনি ৰ হিচাপে মাছখিনি বিকিব পাৰিলে, আৰু যদি আপোনালোকে এফপিচি যদি ভেলু এডিশ্যন কৰে তাক যদি ড্ৰাই ফিছ বনাই যদি মাৰ্কেট ক'ৰবাত দিব পাৰি সেইটো স্কোপো আমি চাব পাৰোঁ। গতিকে এফপিচিটো এতিয়া আমি যিহেতু আপোনালোকৰ নৱসূজ কৃষি উৎপাদন কোম্পানীটো আমি এপাৰ্টৰ আণ্ডাৰত বা আমাৰ ৱৰ্ল্ড বেংকৰ বিশ্ববেংকৰ সাহায্যপ্ৰাপ্ত আঁচনিৰ আণ্ডাৰত ল'বলৈ গৈ আছোঁ। আজিৰ উদ্দেশ্যটো আমাৰ মেইন হ'ব আপোনালোকৰ এই এফপিচিটো আমি মৎস্য উৎপাদনৰ লগত যিহেতু যাম বুলি ভাবিছোঁ বা মৎস্য উৎপাদনৰ ক্ষেত্ৰতে আমি আগবাঢ়িম বুলি ভাবিছোঁ, গতিকে মৎস্য উৎপাদনৰ লগত জড়িত বা তাৰ লগত ব্যৱসায় কৰিবৰ কাৰণে কি কি বস্তু আপোনালোকৰ ইয়াত সাধাৰণতে দৰকাৰ হ'ব বা কৰিলে ভাল হ'ব সেইখিনি আমি অলপ আলোচনা কৰিম। আমাৰ এক্সপাৰ্ট আছে ডক্টৰ সঞ্জয় শৰ্মা, তেখেতো আহিছে ফিচাৰী ছেক্টৰত জড়িত। গতিকে এইখিনি কৰিব যাওঁতে সেই যিখিনি ফেচিলিটি লাগিব সেই ফেচিলিটিখিনি আমি এপাৰ্টৰ ফালৰ পৰা আপোনালোকক দিম, আৰু সেই ফেচিলিটিটো যিটো আমি এজেহল নাম এটা দিয়া হৈছে, যিটো ফেচিলিটি দিয়া হ'ব কমন ছাৰ্ভিচ চেণ্টাৰ বুলি কোৱা হ'ব। কমন ছাৰ্ভিচ চেণ্টাৰত আমি এফপিচিটোক সেই ফেচিলিটিখিনি দিম, আপোনালোকৰ যিখিনি ফেচিলিটি লাগিব ধৰক মৎস্য উৎপাদনৰ লগত জড়িত সেই ফেচিলিটিখিনি আমি দিম, আৰু ফেচিলিটিখিনি যিটো নাম কোৱা হ'ব গোটেই চেণ্টাৰটো সেইটো কোৱা হ'ব কমন ছাৰ্ভিচ চেণ্টাৰ, সমূহীয়া সেৱা কেন্দ্ৰ বা কমন ছাৰ্ভিচ চেণ্টাৰ বুলি নৰ্মেল ক'লে ভাল হ'ব, অসমীয়াত বেছিকৈ ক'লে হয়তো মানুহে কনফিউজে কৰিব। তো কমন ছাৰ্ভিচ চেণ্টাৰত আমি আপোনালোকক সেই ফেচিলিটিখিনি দিম, সেই ফেচিলিটিখিনি দিওঁতে আমি প্ৰথমতে আপোনালোকৰ এটা বিজনেছ প্লেন বনোৱা হ'ব। বিজনেছ প্লেনটো বনাওঁতে আমাৰ হেল্প কৰা হ'ব, আমাৰ হেল্প কৰিব আমাৰ ইয়াতে PWC এটা অৰ্গেনাইজেশ্যন আমি এনগেজ কৰিছোঁ এফপিচি বনোৱাৰ কাৰণে বা এফপিচিখিনি ছাপোৰ্ট কৰাৰ কাৰণে। তো আমাৰ সঞ্জয় শৰ্মা, ডক্টৰ সঞ্জয় শৰ্মা আছে, তেখেতে আপোনালোকক টেকনিকেল বা যিখিনি আনুষংগিক তাৰ লগত জড়িত এক্সপাৰ্টৰ কথা লাগে সেইখিনি তেখেতে ক'ব। তো PWCয়ে আপোনালোকক গোটেই বিজনেছ প্লেনটো বনোৱাত সহায় কৰিব। বিজনেছ প্লেনটো এইকাৰণেই লাগিব, আপুনি যিকোনো এটা কাম কৰাৰ আগতে সদায় এটা প্লেনিং থাকিব লাগিব। আপুনি যদি মই ঘপককৈ আজি আৰম্ভ কৰি দিওঁ কাইলৈ হয়তো সেইটো ডুবি যাব, কাৰণ বিজনেছটো তেনেকুৱা নহয়। বিজনেছ কৰোঁতে আপুনি ভাবিব লাগিব মই আজি মাছৰ পোনা উৎপাদন কৰিবলৈ মোৰ মানুহ কিমান আছে, ইয়াত পুখুৰী কিমান আছে, তেনেকৈ আগবাঢ়ি, মই জাষ্ট মাছৰ কথাই কৈছোঁ এতিয়া, মোৰ ইয়াত ইমানজন মানুহে মৎস্য উৎপাদনৰ লগত জড়িত আছে, ইমানজনৰ ইমানখিনি পুখুৰী আছে, তেওঁলোকে ইমান মাছৰ পোনা বছৰি ইমানখিনি মেলে, আৰু এই হিচাপত তেওঁলোকৰ প্ৰতিটো পুখুৰী উৎপাদন ইমান, গতিকে এই উৎপাদনখিনি তেওঁলোকে ঘৰত ইমানখিনি নিজৰ ঘৰত খাবলৈ ব্যৱহাৰ কৰে, ইমানখিনি তেওঁলোকে কমাৰ্চিয়েলি আমাক FPC নামত দিব পাৰিব, আৰু সেই মাছখিনি আমি বজাৰত যদি যিটো দাম আছে সেইটো দামত বিক্ৰী কৰিলে FPC কিমান ইনকম হ'ব, আৰু সেইখিনি ইনকম কৰাৰ পিছত আমি কেনেকৈ আৰু আমাৰ FPC মেম্বাৰখিনিক বেলেগ ধৰণে আগবঢ়াব পাৰোঁ, সেই গোটেই বিজনেছ প্লেনটোত এইখিনি কথা সোমাই থাকিব। কাৰণ সেই বিজনেছ প্লেনটোৰ বেচিছতহে আমি আপোনালোকক মেচিনাৰীখিনি দিম, আপোনালোকক ধৰক বাকী ছাপোৰ্টখিনি দিম, আৰু সেই বিজনেছ প্লেনটো এনেকুৱাকৈ বনোৱা হয় এবছৰৰ কাৰণে নহয়, 5 বছৰৰ আপোনালোকৰ গোটেই প্ৰফিট লছটো আপোনালোকক সেই বিজনেছ প্লেনৰ যোগেদি দেখাই দিয়া হয়, আৰু সেই 5 বছৰৰ সেই প্ৰফিট লছৰ হিচাপতে বিজনেছ প্লেনটো যিটো বনোৱা হ'ব সেইমতে আপোনালোকৰ কামখিনি আগবঢ়াই গৈ থকা হ'ব, আৰু আপোনালোকে দেখিব একজেক্টলি সেইমতে বিজনেছ প্লেনটো যদি গৈ আছে তেনে আপোনাৰ FPCটো ধুনীয়াকৈ ছাকচেছ হৈছে, আৰু সাধাৰণতেতো হয় সেইটো ইমান ধুনীয়াকৈ বনোৱা হয়। বিজনেছ প্লেনটো আপুনি প্ৰেক্টিকেল এক্সপিৰিয়েঞ্চ বা প্ৰেক্টিকেল ডিছকাশ্যনৰ বেছিছত বনোৱা হয়, বিজনেছ প্লেনটো থিয়ৰিটিকেল নলেজত নহয়। বিজনেছ প্লেন যেতিয়া বনাব PWCয়ে আপোনালোকৰ লগত বহি ল'ব লাগিব, আপোনালোকৰ যিখিনি মৎস্য পালক আছে FPCত বা FPC যিখিনি মানুহ জড়িত আছে মৎস্য পালন তেখেতসকলৰ লগত বহি ল'ব, ইয়াত বহি লৈ প্ৰতিজনৰ লগতে আলোচনা কৰি বিজনেছ প্লেনটো হ'ব। এনেকুৱা নহয় যে জাষ্ট ক'ৰবাত এনেই ৰুমত বহিলে এটা ডাটা ল'লে ডাটা লৈ বনাই দিলে, এইটো বিজনেছ প্লেন নহয়, সেইটো কেতিয়াও ছাকচেছ নহয়। আপোনালোকৰ ইয়াত গ্ৰাউণ্ডত কিমান মানুহে মৎস্য পালন কৰি আছে, কিমানৰ কিমান পুখুৰী আছে, কিমান এৰিয়াৰ পুখুৰী আছে, প্ৰডাক্ট উৎপাদন কিমান, তাত তেওঁলোকে কি ফিড জড়িত, ফিড খুৱাই দানা খুৱায়, তেওঁলোকৰ মাছৰ পোনা এতিয়ালৈকে ক'ৰপৰা আনি আছে, কিন্তু দাম কিমান ভৰি আছে, আৰু আমি যদি ইয়াত হেচাৰিটো দিওঁ তেতিয়াহ'লে সেইটো কেনেকৈ কিমান দামত মাছৰ পোনাটো উৎপাদন হ'ব, দানা যদি ফিড মিলটো দিওঁ কিমানত দানাটো উৎপাদন হ'ব, এই গোটেই কেলকুলেশ্যনখিনি কৰি পেলাই সেই বিজনেছ প্লেনটো বনোৱা হয়, আৰু সেই বিজনেছ প্লেনটোৰ বেচিছত আমি আপোনালোকক আমাৰ প্ৰজেক্টৰ ফালৰ পৰা ছাপোৰ্ট কৰিম। ছাপোৰ্ট কৰাৰ লগতে ছাপোৰ্ট কৰিম মানে কি, আমি আপোনালোকৰ যিটো বিজনেছ প্লেন হ'ব তাৰ 80% আমি প্ৰজেক্টৰ ফালৰ পৰা দিম, 20% আপোনালোকৰ ফালৰ পৰা দিব লাগিব মানে কণ্ট্ৰিবিউচন থাকিব, কিন্তু সেই 20% ক্ষেত্ৰতো আমি সহায় কৰিম, 10% আপোনালোকে মিনিমাম বেংক লোন ল'ব পাৰিব,
আৰু হেতু বেংক লোন বেংকে দিয়ে আমি এটা 12টা এফপিসি অলৰেডি আমি এনেকে কমন সার্ভিস সেন্টার বনাই আছো আমাৰ শর্মা জানে বা বাকি কেজন মানে জানে আপোনালোকে ৰঙিয়াৰ উত্তৰণ বুলি এটা এফপিসি আছে আমি সাপোর্ট কৰি আছো তেখেতলো আমি বনোৱা নাছিল নিজে ৰেজিষ্ট্ৰেশ্যন কৰিছিল কিন্তু আমি এটা সাপোর্ট কৰিলো এটা এনেকুৱা ষ্টেজ লৈ আহে তেনেকুৱা কমন সার্ভিস সেন্টার লাষ্ট ষ্টেজ আমি মাছৰ পোনা এইটোটা হৈছে আৰু তিনি নম্বৰ কথা হৈছে কি তাৰ উৎপাদিত হোৱা সামগ্ৰীখিনি বিক্ৰীৰ ব্যৱস্থা আৰু এটা কথা এজনে উল্লেখ কৰিছে যে আমি মাছ উৎপাদন কৰো হয় কিন্তু আমাৰ কেতিয়াবা কানি মাছৰ দাম 100 টকাতকৈ কমত বিক্ৰী কৰিব লগা হয় কিন্তু আপোনালোকে এটা কথা জানিব যি হারত এতিয়া বর্তমান খাদ্যৰ দাম বাঢ়িছে মাছৰ পোনাৰ দাম বাঢ়িছে চুনৰ দাম বাঢ়িছে যত 1 কেজি চুনৰ দাম 22 টকা কেলছিয়াম অক্সাইডৰ দাম হৈছে গতিকে 100 টকাত যদি মাছ বিক্ৰী কৰে তেওঁ অন্ততঃ লাভ কৰিব নোৱাৰে কাৰণ আমাৰ পাৰ কেজি প্ৰডাকচন এতিয়া প্ৰায় 80 টকালৈকে বাঢ়িছে এতিয়া গতিকে আপোনালোকে অন্ততঃ 150 টকা 160 টকা যদি তেনেকুৱা দামত বিক্ৰী কৰিব নোৱাৰে তেতিয়াহ'লে অন্ততঃ 10 মাহ কালচাৰ কৰি আপোনালোকে উচিত মূল্যটো মাছৰ উচিত মূল্যটো নাপাব গতিকে এই সকলোবিলাক কথা সামৰি আমি কিয় ইয়াত এটা ফিট মিল এটা মাছৰ খাদ্য উৎপাদন কৰা কেন্দ্ৰ এটা গঠন কৰিব নোৱাৰোঁ কাৰণ অকলে ব্যক্তিগতভাৱে এইবিলাক কৰিব গ'লে চৰকাৰে বা কিবা ধৰণৰ কেতিয়াবা কাৰণে কি হয় অকণমান পলিটিকেল এফেয়াৰ্চে হয় বা যিকোনো কাৰণতে মই এইটো কথা কোৱা নাই এই তেনেকুৱা ধৰণৰ খাদ্য মিল প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত এটা অসুবিধা আহে আৰু ইয়াত আটাইতকৈ মই আগৰ পৰা জানো ইয়াত গুণগত মানদণ্ডৰ যিটো পোনা যিটোক মানে কোৱালিটি ফিচিট বুলি কোৱা হয় এই কোৱালিটি ফিচিটৰ ক্ষেত্ৰত ইয়াত এটা অসুবিধা আছে ইয়াত 12 মাহে যেতিয়া ক'ব যে এপ্ৰিল মাহত আমাক মাছৰ পোনা লাগে ডাঙৰ পোনা কাৰণ আমি আজিকালি মাছৰ পৰা উৎপাদন কৰিব পাৰোঁ যদিহে তাত ডাঙৰ আকৃতিৰ পোনা আৰু জেনেটিকেলি ইম্প্ৰুভ আজিকালি ভুৱনেশ্বৰত তাত তেওঁলোকে কি কৰিছে যে ৰৌটো তেওঁলোকে পিয়ৰ ৰৌটো প্ৰস্তুত কৰিছে সেইটোক জয়ন্তী ৰৌ নাম দিছে যিটো আমাৰ নৰ্মেল ৰৌতকৈ 20% বেছিকৈ বাঢ়ে একে খাদ্য একে কথা একে পৰিৱেশ আৰু কোনো হাইব্ৰিড নহয় এইটো তাৰমানে কি হৈছে পিয়ৰ ব্ৰিডটো তেওঁলোকে উদ্ধাৰ কৰিছে আৰু এইটোক জয়ন্তী ৰৌ নাম দিছে ঠিক তেনেদৰে আমাৰ যিটো কাটলা ভকুৱা যিটো কয় সেইটোক আইচি বুলি কয় ইম্প্ৰুভ কাটলা তেওঁলোকে কাটলা নামটো বঢ়াই দিয়ে ইম্প্ৰুভ কাটলা তাৰমানে কি হৈছে জানেনে আমাৰ ইয়াত কেতিয়াবা একেলগে তাৰমানে ৰৌ আৰু বাহু মানে ভকুৱা ৰৌ আৰু ভকুৱাৰ কাৰণে কেতিয়াবা বেছি প্ৰফিটৰ কাৰণে যিবিলাকে পোনা উৎপাদন কৰে একেদিনাখনে একেলগে ব্ৰিড কৰাৰ ফলত কেতিয়াবা কি হৈছে যে এইটো মিক্স প্ৰডাকশ্যনৰ হৈছে কেতিয়াবা কানি পোনাবিলাক কাৰণ তেওঁলোকে যেতিয়া একেলগে প্ৰডাকশ্যন কৰিব কাৰণ মানুহবিলাকে ৰৌ বা ভকুৱাটো একেলগে বিচাৰে গতিকে তেওঁলোকে একেদিনাখনে যেতিয়া উৎপাদন কৰে একেটা ব্ৰিডিং পুলতে যাৰ ফলত আমাৰ এইটো মিক্স হৈ গৈছে কাৰণে আটাইতকৈ ফিচাৰীৰ ক্ষেত্ৰত আটাইতকৈ অসুবিধা এইটোৱে যেতিয়া মিক্স উৎপাদন হৈ যায় তেতিয়া তাৰ গ্ৰ'থটো 40%লৈকে কমি যায় 40%লৈকে তাৰ উৎপাদনটো বাঢ়ন ক্ষমতাটো কমি যায় গতিকে আমি উৎপাদনটো বঢ়াবৰ কাৰণে আমাক পিয়ৰ ছিডৰ প্ৰয়োজন হৈছে যিটো হয়তো আমাৰ এগ্ৰিকালচাৰতো হৈছে নহয় জানো এগ্ৰিকালচাৰতো পিয়ৰ ছিডটো ব্যৱহাৰ কৰিছে গতিকে এই পিয়ৰ ছিডটো পাবৰ কাৰণে আমি ইয়াত এটা এনেকুৱা প্লেনিং ভাবিছোঁ তাৰমানে আমি আৰু আপোনালোকৰ লগত ডিটেইলছত কথা পাতিব লাগিব যে ইয়াত এটা ছিড বেংক তাৰমানে ছিড প্ৰডাকশ্যন ইউনিট আৰু এটা বেংক তাৰমানে কি হৈছে বহুতৰ মানে এটা হেডছাৰী প্ৰডাকশ্যন কৰে কিন্তু সেই হেডছাৰীটোৰ পৰা উৎপাদিত পোনাবিলাক ৰাখিবৰ কাৰণে বহুতৰ নাৰ্চাৰী আৰু ৰেয়াৰিং পোন নাথাকে গতিকে আমি এনেকুৱা কৰিম যে এই বৃহত্তৰ এৰিয়াটোত মানে এই বৃহত্তৰ কাৰণ ৰঙিয়াত মাছৰ পোনা পোৱা যায় আপোনালোকে জানে কিন্তু ৰঙিয়াত যিখিনি মাছৰ পোনা পোৱা যায় সেইখিনি বেছিভাগ আমাৰ পশ্চিমবংগৰ পৰা অহা মাছৰ পোনা ট্ৰেইনৰ দ্বাৰা আহে গতিকে তেওঁলোকে বেছি প্ৰফিটৰ কাৰণেহে কাম কৰে তেওঁলোকে নহয় জানো গতিকে প্ৰফিটৰ কাৰণে কাম কৰে তেওঁলোকেতো পিয়ৰ ছিডটো নিদিয়ে গতিকে আমি এনেকুৱা এটা কাম কৰিম আমাৰ সেই এফপিচিটোৰ দ্বাৰা আমাৰ সেইকাৰণে আজি আমাৰ ভাল আমাৰ ছাৰ্ভিচ প্ৰভাইডাৰ ডাঙৰীয়া তেখেতো আহিছে আমি কালি ডিছকাছ কৰিছিলোঁ যে তেখেতো আহক আহিলে তাৰমানে আমি কি কৰিব পাৰিম তেওঁ আপোনালোকৰ লগত বিশেষকৈ অমৰজিৎ আছে অমৰজিৎ নহয় আপোনাৰ নামটো অমৰজিৎ ডাঙৰীয়া আছে গতিকে আমি কিছুমান আমাৰ যথেষ্ট লিমিটেশ্যন থাকে ভৰালী চাহাব যথেষ্ট ব্যস্ত থাকে আমিও কেতিয়াবা ব্যস্ত থাকিবলগীয়া হয় গতিকে আমি আপোনালোকৰ লগত গোটেই যোগসূত্ৰটো কৰিবৰ কাৰণে আমি আছোঁ আপোনালোকৰ লগত সদায় আছোঁ গতিকে যদি ডিপাৰ্টমেণ্টৰ কিবা এটা যদি প্ৰজেক্ট প্ৰথম আহে প্ৰথম খবৰটো দিয়া মানুহটো ময়ে হ'ম কাৰণ আপোনালোকক মানে কি জানেনে আমাৰ আজিকালি প্ৰধানমন্ত্ৰীৰ মৎস্য সম্পদা যোজনা যিটো তাৰমানে 10,000 কোটি টকাৰ যিটো আঁচনি আহিছে সেইটোও সিদিনাখন কৈছে যে এফপিচি ৰিলেটেড যদি তাত এফপিচি থাকে কাৰণ প্ৰাইম মিনিষ্টাৰ মহোদয়ে ফাৰ্মাৰ্ছ প্ৰডিউচাৰ্ছ কোম্পানী গঠন কৰাত যথেষ্ট গুৰুত্ব দিছে গতিকে তেওঁ ইনষ্ট্ৰাকশ্যনত আমাৰ গাইডলাইনত কৈছে যে এফপিচি এৰিয়াৰ যদি কোনোবা হিতাধিকাৰী থাকে তেনেহ'লে তেওঁ স্ক'ৰিংটো বেছি পাব কাৰণ আমাৰ এটা মেট্ৰিক্স মতে এটা নাম্বাৰ আহে সেইটো এফপিচি হ'লে 5 নম্বৰ যোগ হ'ব গতিকে যিহেতু স্ক'ৰিংটো বেছিকৈ পাব গতিকে তেওঁ হিতাধিকাৰীটো নিৰ্বাচন হোৱাৰ কাৰণে